Hello everyone, welcome to Study Insight. So Assam is now the largest network of cancer care in the entire India. Gotike gutei Bharatbarsho bhitorote Assam eta largest network hoi uthise cancer treatment or khetrot. Gotike recent jekhini development hoise infrastructural development jekhini ami dekhibole paisu Tata Trust othoba Assam sarkar ba central government or jetu supervisionot gohi tula hoise bibhinno hospital ba aguntuk dinot jekhini hospital gohi tula hobo. তো কিয় এই হস্পিটেলবিলাক বা এই বিশেষ ট্ৰিটমেণ্ট কেয়াৰখিনি অসমত গঢ়ি তোলা হৈছে বা অসমত কেঞ্চাৰ ৰেটটো কিয় ইমান বেছি হয়, অসম বুলিয়ে নহয় গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটবোৰত কিয় কেঞ্চাৰ ৰেটটো বেছি হয় আৰু অসমক কিয় কেঞ্চাৰ কেপিটেল বুলি কোৱা হয়, তো গোটেইখিনি তথ্য আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। এণ্ড আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পাব। তো আমি যদি APSC পাৰ্চপেক্টিভ ফালৰ পৰা চাওঁ, ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইনভেষ্টমেণ্ট মডেল এই দুটা চাব টপিক হয় GS পেপাৰ 3। তো ইয়াৰ কাৰণে যথেষ্টখিনি ইম্পৰ্টেণ্ট হয়, ইয়াৰ ওপৰত ডাইৰেক্ট কুৱেশ্যনছ আহিব পাৰে APSC মেইনছত। আৰু যদি প্ৰিলিমছ পাৰ্চপেক্টিভ ফালৰ পৰা চাওঁ, প্ৰিলিমছতো ডাইৰেক্টলি কুৱেশ্যন সুধিব পাৰে। তো বিভিন্ন হস্পিটেল ইয়াত হয়তো এলিমিনেট কৰিব দিব পাৰে, অপশ্যনত থাকিব, আপোনাৰ ডিষ্ট্ৰিক্টবিলাক থাকিব, ঠিক আছে। তো আপোনালোকে যদি আমাক ফেচবুকত ফলো কৰিব বিচাৰিছে, ষ্টাডি ইনচাইট ফেচবুক পেজ, ইনষ্টাগ্ৰামত আপোনালোকে মোক ফলো কৰিব পাৰে হেচটেগ মিডিল আণ্ডাৰ স্কোৰ ইউকি, আৰু আমাৰ টেলিগ্ৰাম চেনেল ষ্টাডি ইনচাইট অফিচিয়েল ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ফলো কৰিব পাৰে। তো ইয়াৰ উপৰি আমাৰ এপ্লিকেশ্যন গুগল প্লে ষ্টোৰত উপলব্ধ, আপোনালোকে ভিজিট কৰিব পাৰে আৰু ইনষ্টল কৰি ল'ব পাৰে। ইয়াত আমি বিভিন্ন মক টেষ্ট, কুইজেছ এটচেট্ৰা আমি ইয়াৰ উপৰি আমি কোৰ্ছ ইয়াত লঞ্চ কৰি থাকোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে ষ্টাডি ইনচাইট এপ্লিকেশ্যন। তো ৰতন টাটাই যেতিয়া ভিজিট কৰিছিলে অসমত, তো তেতিয়া তেওঁ এষাৰ কথা কৈছিলে যে কেঞ্চাৰ ইজ নট এ ডিজিজ অফ ৰিচ মেন, ৰাইট? তো কোৱা হৈছিলে যে কেঞ্চাৰ এটা এনেকুৱা ডিজিজ নহয় যিটো ধনী লোকৰ হয়, ৰাইট? তো আনলাইক টু ডায়েবেটিছ বা ব্লাড প্ৰেছাৰ, যিটো হাইপাৰ টেনশ্যন, তো সেইবিলাক ডিজিজ বেছিকেলি আমি ধনী মানুহৰ ক্ষেত্ৰত বেছিকৈ দেখিবলৈ পাওঁ। কিন্তু কেঞ্চাৰ হৈছে এনেকুৱা এটা ডিজিজ যোনে দুখীয়া, ধনী, মিডিল ক্লাছ যিকোনো লোকৰে হ'ব পাৰে। আৰু বেছিকেলি যদি আমি চাবলৈ যাওঁ, অধিকাংশ লোক দুখীয়া হয়, পুৱৰ হয়, ৰাইট? তো এই ক্ষেত্ৰত অসমে এটি নতুন এটা লেভেল পাব, যিটো লেভেল এতিয়ালৈকে গোটেই কাণ্ট্ৰিৰ ভিতৰত আন ষ্টেটবোৰে যিটো এক্সপিৰিয়েঞ্চ কৰিব পৰা নাই। গতিকে তেখেতে এই বিশেষ ভাষ্যকাৰ দাঙি ধৰিছিলে। তো আমি যদি ইন ডিটেইল চাওঁ কি হৈছিলে, কেনেকুৱা ধৰণে ইনগ্ৰেট কৰা হৈছিলে, তো ট'টেল 7 কেঞ্চাৰ কেয়াৰ হস্পিটেলছ ৱে ইনগ্ৰেটেড দিছ টাইম। তো PM নৰেন্দ্ৰ মোদী আৰু চেয়াৰমেন অফ টাটা ট্ৰাষ্ট ৰতন টাটা, তো তেওঁলোকে ট'টেল 7 কেঞ্চাৰ কেয়াৰ হস্পিটেল ইনগ্ৰেট কৰিছে। এণ্ড বেছিকেলি ইন ডিব্ৰুগড়, বৰপেটা, তেজপুৰ, যোৰহাট, দৰং, কোকৰাঝাৰ এণ্ড লখিমপুৰ। তো এই ট'টেল 7 জিলাত 7 কেঞ্চাৰ কেয়াৰ হস্পিটেল ইনগ্ৰেট কৰিছে। আৰু ইয়াৰ উপৰিও তেওঁলোকে ট'টেল 7 নতুন হস্পিটেলৰ বাবে ফাউণ্ডেশ্যন স্তৰ অৰ্থাৎ শিলা উদ্ঘাটন কৰিছে। আৰু তাৰ উপৰি বাকী 3 ওৱান ইজ এট গুৱাহাটী, শিলচৰ এণ্ড ডিফু। গতিকে গুৱাহাটী, কাছাৰ আৰু কাৰ্বি আংলঙত তো ট'টেল 17 হস্পিটেল গঢ়ি তোলা হ'ব, আৰু যাৰ 7 অলৰেডি ইনগ্ৰেট কৰা হ'ল, ৰাইট? গতিকে এই 17 হস্পিটেল কিহৰ অধীনত হয়? আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ অধীনস্থ হয়, আৰু যিটো এটা জইন ইনিচিয়েটিভ হয় অসম চৰকাৰ আৰু টাটা ট্ৰাষ্টৰ, ৰাইট? আৰু এই যি 7 হস্পিটেল হয়, ইট কেন ছাৰ্ভ 30,000 পেচেণ্টছ পাৰ ইয়াৰ। গতিকে 30,000 পেচেণ্ট প্ৰতি বছৰে ছাৰ্ভ কৰিব পাৰিব। ইয়াৰ উপৰি যদি গোটেই 17 হস্পিটেল অপাৰেশ্যনেল হয়, তেতিয়াহ'লে আপ টু 50,000 পেচেণ্টছ দে কেন ছাৰ্ভ, ৰাইট? তো ট'টেল 50,000 পেচেণ্ট ছাৰ্ভ কৰিব পাৰিব। আৰু এজ পাৰ আসাম হেল্থ ডিপাৰ্টমেণ্ট, ষ্টেট গভৰ্ণমেণ্ট উইল বেয়াৰ হাউ মাছ ৰুপিজ 4,000 crore, ৰাইট? ৰুপিজ 4,000 কোটি টকা। ইয়াৰ উপৰি টাটা ট্ৰাষ্ট মুম্বাই কৰিব ৰুপিজ 830 crore। আৰু বেছিকেলি যিখিনি এডভান্স ইকুইপমেণ্ট আছে, ট'টেল 17 কেঞ্চাৰ হস্পিটেলত এডভান্স ইকুইপমেণ্ট লাইক যিখিনি কেম'থেৰাপী ফেচিলিটি, ৰবটিক চাৰ্জাৰী ফেচিলিটি, বন মেৰু ট্ৰান্সপ্লেণ্ট, ডায়েগনষ্টিক এণ্ড এডভান্স ইমেজিং, নিউক্লিয়াৰ মেডিচিন এণ্ড ষ্টেম চেল ৰিচাৰ্জ, তো এই গোটেই ফেচিলিটিজখিনি প্ৰভাইড কৰা হ'ব। তো অসম চৰকাৰে বিয়াৰ কৰিব 4,000 crore, এণ্ড টাটা ট্ৰাষ্ট মুম্বাইয়ে কৰিব ৰুপিজ 830 crore, ৰাইট? তো ইয়াৰ উপৰি যদি আমি চাওঁ যে এক্সিষ্টিং কেঞ্চাৰ কেয়াৰ হস্পিটেল নৰ্থ ইষ্টৰ ক'ত অৱস্থিত হয় বা ক'ত ক'ত আছে, তো অৰুণাচল প্ৰদেশৰ টমো ৰিবা ইনষ্টিটিউট অফ হেল্থ এণ্ড মেডিকেল ছায়েন্স, যিটো নাহৰলগুণত অৱস্থিত হয়। ইয়াৰ উপৰি মণিপুৰত আছে ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সেছ, যিটো RIMS ইম্ফলত অৱস্থিত হয়। আৰু ইয়াৰ উপৰি আমি যদি চাবলৈ যাওঁ অসমত, তো ডেডিকেটেড গভৰ্ণমেণ্ট কেঞ্চাৰ হস্পিটেল 2 হৈছে। এখন হৈছে ষ্টেট কেঞ্চাৰ ইনষ্টিটিউট, যিখন গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ লগত এটেচ হয়, GMCHৰ লগত। আৰু আনখন হৈছে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট, অৰ্থাৎ ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কেঞ্চাৰ কেয়াৰ ইনষ্টিটিউট, যিটো গুৱাহাটীতে অৱস্থিত হয়। আৰু ইয়াৰ উপৰি অকল অসমৰ বুলিয়ে নহয়, বিভিন্ন ঠাইৰ, বিভিন্ন কাণ্ট্ৰিৰ লোকক এই দুখন মেডিকেল ছাৰ্ভ কৰি আছে, লাইক নেপাল, ভূটান, ম্যানমাৰ এণ্ড বাংলাদেশ, ৰাইট?
গতিকে অনাগত দিনত গঢ়ি তোলা এই 17 কেঞ্চাৰ কেয়াৰ হস্পিটালে অকল অসম বা অতি কাষৰীয়া যিখিনি ষ্টেট আছে সেইবুলিয়ে নহয় বিভিন্ন কাউণ্ট্ৰি লাইক চাউথ ইষ্ট এছিয়ান কাউণ্ট্ৰি যিবিলাক আছে সেইখিনিকো যথেষ্টখিনি ছাৰ্ভ কৰিব আৰু বিভিন্ন ফৰেইন পেচেণ্ট ইয়াত আমি হয়তো দেখিবলৈ পাম ৰাইট তো আমি যদি চাওঁ হোৱাই নৰ্থ ইষ্ট ইণ্ডিয়া ইনফেক্ট আছাম হেজ বিন চুজেন ফৰ ছাচ এ হিউজ প্ৰজেক্ট গতিকে ইমান বিশাল এটা ইমান ডাঙৰ প্ৰজেক্ট এটা অসমক কিয় বাছি লোৱা হ'ল গোটেই ইণ্ডিয়াত ইমানকেইখন ষ্টেটৰ ভিতৰতে কিয় অসমক বাছি লোৱা হ'ল বা অসমক কিয় টাৰ্গেট হিচাপে লোৱা হৈছে তো সেইখিনি যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে এজ পাৰ গভৰ্ণমেণ্ট ষ্টাডি নৰ্থ ইষ্ট দ্য কেঞ্চাৰ কেপিটেল অফ ইণ্ডিয়া তো মোৰ স্পেচিফিকেলি যদি কওঁ আমি আছাম ইজ দ্য কেঞ্চাৰ কেপিটেল অফ ইণ্ডিয়া দ্য ইনক্ৰিজিং নাম্বাৰ অফ কেঞ্চাৰ কেচেছ ইন দ্য নৰ্থ ইষ্ট ইজ এ মেটাৰ অফ কনচাৰ্ণ তো এজ পাৰ দ্য ৰিপৰ্ট অফ 2021 বাই দ্য ইণ্ডিয়ান কাউঞ্চিল অফ মেডিকেল ৰিচাৰ্চ যিটো ICMR আৰু যিটো NCDIR অৰ্থাৎ নেশ্যনেল চেণ্টাৰ ফৰ ডিজিজ ইনফৰ্মেটিক্স এণ্ড ৰিচাৰ্চ তো তেওঁলোকৰ মতে কি হয় যে অৰুণাচল প্ৰদেশৰ যিটো পাপুমপাৰে ডিষ্ট্ৰিক্ট হয় আৰু আইজল হয় মিজোৰামত তো তাত আটাইতকৈ বেছি কেঞ্চাৰ পেচেণ্ট দেখিবলৈ পোৱা গৈছে ফিমেলৰ ক্ষেত্ৰত 19.8/1 লাখ প্ৰতি 1 লাখত 219.8 জন লোক ইন অৰুণাচল প্ৰদেশ পাপুমপাৰে ডিষ্ট্ৰিক্ট আৰু মেলৰ ক্ষেত্ৰত 269.4 পিপল/1 লাখ যিটো আইজল ইন মিজোৰাম ৰাইট গতিকে যথেষ্টখিনি কেঞ্চাৰ পেচেণ্ট বা যথেষ্টখিনি কেঞ্চাৰ পেচেণ্ট ৰেট আমি নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাকত দেখিবলৈ পাওঁ আৰু সেইটো এটা অন্যতম কাৰণ হয় কেঞ্চাৰ কেয়াৰ হস্পিটেল গঢ়ি তোলাৰ অসমত ৰাইট তো তাৰপিছত যদি আমি চাবলৈ যাওঁ যে নৰ্থ ইষ্ট ইণ্ডিয়া ইজ দ্য কেঞ্চাৰ কেপিটেল অফ দ্য কাণ্ট্ৰি উইথ দ্য হায়েষ্ট এজ এডজাষ্টেড কেঞ্চাৰ ইঞ্চিডেঞ্চ ৰেট অফ নিউলি ডায়েগনাইজড কেঞ্চাৰ কেছ গতিকে এজ এডজাষ্টেড মানে হয় যিকোনো লোক হ'ব পাৰে ইয়াত কোনো এজ বেৰিয়াৰ নাই বা কোনো পাৰ্টিকুলাৰ এটা এজৰ লোক নহয় অৰ্থাৎ সৰু বাচ্চাৰ পৰা ষ্টাৰ্ট কৰি বুঢ়ালৈকে তো বিভিন্ন এজৰ লোকৰ কেঞ্চাৰ ৰেটছ আমি দেখিবলৈ পাওঁ আৰু যিখিনি নিউলি ডায়েগনাইজড কেঞ্চাৰ কেছ আৰু যিটো কৈছে ডক্টৰ কালিং জেৰাণ তেখেত প্ৰিন্সিপাল ইনভেষ্টিগেটৰ হয় PBCR অৰ্থাৎ পপুলেশ্যন বেছ কেঞ্চাৰ ৰেজিষ্ট্ৰি PBCR কি হয় এইটো এটা সংস্থা হয় বা এইটো এটা উইং বুলি ক'ব পাৰোঁ যিসকলে বিশেষকৈ কেঞ্চাৰ ৰেজিষ্ট্ৰি অৰ্থাৎ তেওঁলোকে ৰেজিষ্টাৰ কৰে তো আমি যদি চাওঁ PCPR ইজ এ প্ৰজেক্ট আণ্ডাৰ ICMR এণ্ড NCDIR বেংগলুৰু হুইচ ষ্টাডিজ কেঞ্চাৰ ট্ৰেণ্ডছ আণ্ডাৰ দ্য নেশ্যনেল কেঞ্চাৰ ৰেজিষ্ট্ৰি প্ৰগ্ৰেম যিটো নেশ্যনেল কেঞ্চাৰ ৰেজিষ্ট্ৰি প্ৰগ্ৰেম NCRP তো ইয়াৰ অধীনস্থ হয় আৰু যিখিনি তেওঁলোকে ষ্টেটিষ্টিকেল এনালাইচিছ কৰি পেলাই তো কেঞ্চাৰ ট্ৰিটমেণ্ট বা কেঞ্চাৰ পেচেণ্টৰ বিভিন্ন লক্ষণ বা বিভিন্ন ৰিপৰ্ট চাই পেলাই সেই ৰিপৰ্টবোৰ ৰেজিষ্টাৰ কৰে আৰু ক'ত কিমান কেচেছ হয় বা কেনেকুৱা ধৰণৰ ৰেট কিমান হয় বা ডেথ ৰেট কিমান হয় গোটেইখিনি তেওঁলোকে কেলকুলেট কৰে ৰাইট তো ইয়াৰ পিছত যদি আমি চাবলৈ যাওঁ যিটো অচেফেগেছ কেঞ্চাৰ অৰ্থাৎ যিটো আমাৰ খাদ্য নলীত হোৱা কেঞ্চাৰ সেই কেঞ্চাৰৰ ৰেটটো যথেষ্টখিনি বেছি হয় নৰ্থ ইষ্টাৰ্ণ ষ্টেটত ৰাইট তো বিশেষকৈ খাদ্য নলী অৰ্থাৎ যিটো আমাৰ ফুড পাইপ আছে তাত যথেষ্টখিনি আমি দেখিবলৈ পাওঁ ছেকেণ্ডলি আমি যদি চাওঁ ব্ৰিষ্ট এণ্ড লাঞ্চ কেঞ্চাৰ ৰাইট তো ফাৰ্ষ্ট যিটো আমি দেখিবলৈ পাওঁ সেইটো হৈছে অচেফেগেছ কেঞ্চাৰ এণ্ড ছেকেণ্ডলি ব্ৰিষ্ট এণ্ড লাঞ্চ কেঞ্চাৰ আৰু দ্য নেক্সট মষ্ট কমন টাইপছ অফ কেঞ্চাৰ ফাউণ্ড ইন নৰ্থ ইষ্ট ৰাইট গতিকে উত্তৰ পূৰ্বাঞ্চলত যথেষ্টখিনি অচেফেগেছ কেঞ্চাৰ বা ব্ৰিষ্ট কেঞ্চাৰ বা লাঞ্চ কেঞ্চাৰ আমি দেখিবলৈ পাওঁ ৰাইট তো নেক্সট যদি আমি চাওঁ দ্য নাম্বাৰ অফ নিউ কেঞ্চাৰ কেচেছ ইন দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন ইজ লাইকলি টু ইনক্ৰিজ 57,131 বাই 2025 2025 চনৰ ভিতৰত যিটো কেচেছ হ'বলৈ গৈ আছে 57,131 আৰু যিটো এষ্টিমেট কৰা হৈছিল 2020ত 50,317 ৰাইট তো 50,317 প্ৰেডিক্ট কৰা হৈছিলে এষ্টিমেট কৰা হৈছিলে তো তাৰ তুলনাত 57,131 লোক এষ্টিমেট কৰা হৈছে 2025ৰ ভিতৰত গতিকে এইটো এটা যথেষ্ট ডাঙৰ নাম্বাৰ হয় ইটছ নট এ ভেৰি স্মল নাম্বাৰ দিছ এষ্টিমেটছ আৰ বেছড অন কেঞ্চাৰ ডাটা কম্পাইল বাই 11 পপুলেশ্যন বেছ কেঞ্চাৰ ৰেজিষ্ট্ৰি গতিকে গোটেই নৰ্থ ইষ্টাৰ্ণৰ 8 ষ্টেট আছে ইনক্লুডিং ছিকিম তো এই 8 ষ্টেটতে PBCR যিটো হয় পপুলেশ্যন বেছড কেঞ্চাৰ ৰেজিষ্ট্ৰিজ তো এওঁলোকে কি কৰে তো এওঁলোকৰ 11 ইউনিট আছে গোটেই 8 ষ্টেটত আৰু তেওঁলোকে কম্পাইল কৰা ডাটা অনুযায়ী এইখিনি ৰিপৰ্ট তেওঁলোকে প্ৰদান কৰিছে ৰাইট তো পপুলেশ্যন বেছড কেঞ্চাৰ ৰেজিষ্ট্ৰি কি হয় তেওঁলোকে এটা বিশেষ পপুলেশ্যনক এটা জিঅ'গ্ৰাফিকেল লোকেশ্যনৰ ভিতৰত তেখেতলোকে ৰেজিষ্ট্ৰেশ্যন কৰে আৰু সেই অধীনত তেওঁলোকে এষ্টিমেট ডাটা প্ৰভাইড কৰে ৰাইট তো নেক্সট আমি ছেকেণ্ডলি যদি চাওঁ ফৰ বেটাৰ ট্ৰিটমেণ্ট আৰ্লিয়াৰ পেচেণ্টছ হেভ টু গো টু দেলহি চেন্নাই এণ্ড মুম্বাই ডিউ টু লেক অফ মডাৰ্ণ ফেচিলিটিজ ইন নৰ্থ ইষ্ট চ' আমি জিঅ'গ্ৰাফিকেলি যদি চাওঁ অসম কি হয় যথেষ্টখিনি ৰিম'ট এৰিয়াত হয় বা যিখিনি মেডিকেল ইকুইপড চিটিজ হয় বা ইকুইপড মেডিকেলি যিখিনি চাউণ্ড ষ্টেট হয় সেইখিনি বিশেষকৈ চেন্নাই হয় বা মুম্বাই হয় বা দিল্লী হয় তো সেই ষ্টেটবিলাক কি হয় যথেষ্টখিনি দূৰত অৱস্থিত হয় অসমৰ বা নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ
তো এই ক্ষেত্ৰত যিখিনি মডাৰ্ণ ফেচিলিটিজ আছে বা যিখিনি দুখীয়া পুৱৰ লোক আছে তো তেওঁলোকে যোৱাটো যথেষ্টখিনি অসম্ভৱ হৈ পৰে। তো এইটো ওৱান অফ দ্য ফেক্টৰ যে অসম বা নৰ্থ ইষ্টাৰ্ণ ষ্টেটক চুজ কৰা যে এই ৰিজনখিনিৰ যিখিনি যথেষ্ট ভাৰ্নেলেবল যিখিনি লোক আছে যিখিনি যথেষ্টখিনি দুখীয়া লোক আছে তো তেওঁলোককো যাতে ছাৰ্ভিচ প্ৰভাইড কৰিব পৰা যায় তো তাৰ বাবে নৰ্থ ইষ্টক বাছনি কৰা হৈছে এজ এ কেঞ্চাৰ নেটৱৰ্ক, কেঞ্চাৰ কেয়াৰ নেটৱৰ্ক, ৰাইট। তো থাৰ্ডলি যদি চাওঁ, দিজ হস্পিটেলছ উইল ছাৰ্ভ নট অনলি ইন আসাম বাট দে উইল বি দ্য প্ৰিমিয়াৰ কেঞ্চাৰ চেণ্টাৰ ইন এণ্টায়াৰ চাউথ ইষ্ট এছিয়া। গতিকে আমি যদি চাবলৈ যাওঁ গোটেই চাউথ ইষ্ট এছিয়াত, তো এইখন হৈছে অসম, তো চাউথ ইষ্ট এছিয়া বুলি ক'লে এই গোটেই যিটো ইলাকা হয় তো ইয়াত আমি এই গোটেই এৰিয়াটো সামৰিব পাৰোঁ। গতিকে যিহেতু আমি গম পাওঁ যে অসমে কি কৰি আছে, আমাৰ যিখিনি চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰি আছে তো সেই কাণ্ট্ৰিবিলাকক কানেক্ট কৰি আছে, ম্যানমাৰ হওক, ভিয়েটনাম হওক, থাইলেণ্ড হওক, তো এই যিবিলাক কাণ্ট্ৰি আছে তো সেইবিলাককো যথেষ্টখিনি ছাৰ্ভিচ প্ৰভাইড কৰিব পাৰিব অনাগত দিনত, ৰাইট। তো ইয়াৰ উপৰি যদি আমি চাওঁ, দ্য হায়াৰ কেচেছ এণ্ড দ্য হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ ইন মষ্ট অফ দ্য নৰ্থ ইষ্ট ষ্টেট ইজ নট ইকুইপ টু ট্ৰিট দিছ কেচ লোড হুইচ ফ'ৰ্চেছ পুৰ পেচেণ্টছ টু ট্ৰেভেল লং ডিষ্টেঞ্চ ফৰ ট্ৰিটমেণ্ট। গতিকে তো যথেষ্টখিনি পেচেণ্ট ইয়াত আমি দেখিবলৈ পাওঁ, তো সেই পেচেণ্ট অনুযায়ী সিমানখিনি ট্ৰিটমেণ্ট ফেচিলিটিজ বা সিমানখিনি ট্ৰিটমেণ্ট দিব পৰা কেপাচিটিজ নাই আমাৰ যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে বা যিখিনি মেডিকেল ফেচিলিটিজ এক্সিষ্টিং আছে। তো সেই ক্ষেত্ৰত যথেষ্টখিনি দূৰলৈকে ট্ৰেভেল কৰিবলগীয়া হয় এই পেচেণ্টবোৰে, তো সেই ক্ষেত্ৰত এটা ৰিলিফ পোৱা যাব বুলি কোৱা হৈছে। ইয়াৰ উপৰি পুৰ এণ্ড ইল ইকুইপ মেডিচিনেল ফেচিলিটিজ অফ আসাম এণ্ড নৰ্থ ইষ্ট মেডিকেল ফেচিলিটিজ। গতিকে কি হৈছে, আমাৰ যিখিনি কনভেনশ্যনেল টেকনিক হয়, যিটো আউটডেটেড টেকনিক, সেইখিনি ইউজ কৰি থকা হৈছে বা যথেষ্টখিনি মডাৰ্ণ টেকন'লজি আমি এডপ্ট কৰিব পৰা নাই মেডিকেল ক্ষেত্ৰত। তো সেইবাবে ৱেল ইকুইপ ফেচিলিটিজ যাতে প্ৰদান কৰিব পাৰি অসমতেই বা নৰ্থ ইষ্টতে, যাতে যথেষ্টখিনি উন্নত চিকিৎসা যিখিনি বাহিৰত হৈ আছে, মডাৰ্ণ টেকন'লজি খটাই পেলাই যিখিনি চিকিৎসা কৰি আছে সেইখিনি যাতে কৰিব পৰা যায়, তো সেই উদ্দেশ্য সন্মুখত ৰাখি নৰ্থ ইষ্টৰ ভিতৰতে অসমক সামৰি লোৱা হৈছে এজ এ কেঞ্চাৰ নেটৱৰ্ক, যাতে অসমে গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ লগতে বাকী দাঁতি কাষৰীয়া যিখিনি আছে, যিখিনি ষ্টেট আছে, তাকো যাতে ছাৰ্ভিচ প্ৰভাইড কৰিব পাৰে, ৰাইট। তো ইয়াৰ উপৰি আমি যদি চাওঁ যে কিয় কেঞ্চাৰ কেচেছ বেছি হয়, ৰাইট, ৱাই দ্য কেঞ্চাৰ কেচ লোড ইন নৰ্থ ইষ্ট ইণ্ডিয়া ইজ হায়াৰ, তো মেইনলি দ্য ফাৰ্ষ্ট ৰিজন ইজ টবেক' এণ্ড এলকহল, ৰাইট। তো টবেক' এণ্ড এলকহল কি হৈছে, এইটো এটা কমন প্ৰেক্টিচ হয়। আমি যদি চাওঁ যিখিনি অসমৰ লোক হয় তো সেইখিনি কি হয়, বিশেষকৈ অষ্ট্ৰিক বা মংগোলীয় বা যিখিনি আৰিয়ান নহয়, তো বেছিকেলি দে আৰ নট আৰিয়ান, তো কি হয় সেইবাবে কি হয়, বেছিভাগ লোকৰে কি হয় সংস্কৃতিটোত কি আছে, তামোল পাণ বা তেনেকুৱা ধৰক টবেক' জাতীয় বস্তু বা যিখিনি ট্ৰাইব আছে, তো তেওঁলোকে কি কৰে, তেওঁলোকৰ যিটো হোম মেড এলকহল, তো সেইখিনি কনজিউম কৰে। তো দিছ আৰ দ্য মেজৰ ফেক্টৰ বুলি কোৱা হৈছে। ৱেল, আমি যদি ইয়াতে চাওঁ, ছাৰ্ভিং অফ এলকহল টু গেষ্ট ইজ এ ৱে অফ গুড জেষ্টাৰ এমং চাম কমিউনিটিজ। তো যেনেকৈ টি ছাৰ্ভ কৰা হয় বিভিন্ন ঠাইত, বিভিন্ন ঠাইত বিভিন্ন বেভাৰেজ ছাৰ্ভ কৰা হয়, তো অসমত বিভিন্ন কমিউনিটি আছে, তেওঁলোকে লোকেল এলকহল যিটো হয় তেওঁলোকে সেইটো ছাৰ্ভ কৰে, তো সেইটো অন্য এটা কাৰণ বুলি কোৱা হৈছে। ছেকেণ্ডলি যদি চাওঁ, ইন দ্য নৰ্থ ইষ্ট দ্য ইউজ অফ টবেক' ৰেট ইজ এৰাউণ্ড 45-55%। তো যদি চাই 45-50% অন এন এভাৰেজ হয় টবেক' ইউজিং ৰেট, ৰাইট। তো ইয়াৰ উপৰি আমি দেখিবলৈ পাওঁ যে ৱেডিঙৰ ক্ষেত্ৰত, বিবাহৰ ক্ষেত্ৰত যদি টবেক' বা তামোল পাণ তেনেকুৱা ইউজ নকৰে বা ইউজ কৰা নহয় তেতিয়াহ'লে ইট ইজ কনচিডাৰ লাইক এ টেবু, ৰাইট। তো এইটোক এটা টেবু বুলি ধৰা হয়, এটা ছ'চিয়েল বেৰিয়াৰ বুলি ধৰা হয়, ৰাইট। তো সেইটো এটা মেণ্ডেটৰী কাষ্টম হৈ পৰিছে বা এটা ট্ৰেডিশ্যন হৈ পৰিছে। থাৰ্ডলি, টবেক' ইউজেছ বহুত স্মকলেছ এণ্ড চিউইং ইজ ৱাইডলি লিংক টু কেঞ্চাৰ। গতিকে যিখিনি টবেক' বা গুটখা, যিখিনি চিউইঙে হওক বা স্মকলেছে হওক, গোটেইখিনি যথেষ্ট পৰিমাণে আমি নৰ্থ ইষ্টাৰ্ণ ষ্টেটত ইউজেছ আমি দেখিবলৈ পাওঁ। এণ্ড এজ পাৰ দ্য গ্ল'বেল এডাল্ট টবেক' ছাৰ্ভে, যিটো জি এ টি এছ হয় ইণ্ডিয়া 2016-17, দ্য হায়েষ্ট প্ৰিভিলেঞ্চ অফ টবেক' ইউজ হেজ বিন ৰিপৰ্টেড ইন ত্ৰিপুৰা, ৰাইট। গতিকে নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ ভিতৰত ত্ৰিপুৰাত 64.5% যিখিনি টবেক' কনজিউম আমি দেখিবলৈ পাওঁ, ফলোড বাই মিজোৰাম 58.7%, মণিপুৰ 55.1%, আসাম 48.2%, মেঘালয় 47%, অৰুণাচল প্ৰদেশ 45.5%, নাগালেণ্ড 43.3%। আৰু আমি যদি চাবলৈ যাওঁ, ততকৈ আটাইতকৈ ডাঙৰ কথা হৈছে যে ইণ্ডিয়াৰ প্ৰিভিলেঞ্চ হয় 29%, আৰু যাৰ ভিতৰত 7%, দ্য মেজৰ 7% ইজ কণ্ট্ৰিবিউটেড ফ্ৰম দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেট, দ্য 7 নৰ্থ ইষ্টাৰ্ণ ষ্টেট। গতিকে আউট অফ 35, যদি আমি ইউটি বা ষ্টেটৰ কথা যদি কওঁ, যিখিনি 35ৰ ভিতৰত
মাত্র এই 8খন স্টেটে কি করে আছে 7% প্রভাইড করে আছে আউট অফ 29 রাইট তো ইট ইজ এ ভেরি হিউজ নাম্বার তো 7% যেখানে টবেকো ইউজেস আছে সেখানে অকল নর্থ ইষ্টার্ণ এই 8খন স্টেটের উপরে কন্ট্রিবিউট করে তো ইট ইজ এ হিউজ নাম্বার রাইট তো ইয়ার উপরে যদি আমি চাও ওয়ান অফ দ্য মেজার ফ্যাক্টর কি হয় যে নন ক্লিন ফুয়েল ফর কুকিং তো বেসিক্যালি আমি দেখো যে লেস দেন 50% তো বেসিক্যালি অরুণাচল প্রদেশ অসম মেঘালয় নাগাল্যান্ড আর ত্রিপুরা তো ইয়াত কি করা হয় নন ক্লিন ফুয়েল ফর কুকিং ইউজ করা হয় অর্থাৎ রন্ধার সময়ত যেখানে খড়ি হোক ইন্ধন হোক যেখানে ব্যবহৃত হয় সেইখানে নন ক্লিন হয় অর্থাৎ ইয়ারপরা যদি কম্বাসন হয় কম্বাসন হলে ইনকমপ্লিট কম্বাসন যেটা হয় কার্বন এমিশন বেশি হয় তো কার্বন মনক্সাইড বা কার্বন ডাই অক্সাইডের কনজিউম হয় উইদাউট নোয়িং রাইট তো সেইটো আমি দেখিবলৈ পাওঁ বেসিক্যালি কমন হাউজ হোল্ডত এইটো হয় তো যথেষ্টখিনি নন ক্লিন ফুয়েল অর্থাৎ খড়ি বা গোবর পুৰি পেলাই বা তেনেকুৱা বিভিন্ন ফুয়েল ইউজ কৰি পেলাই কুকিং কৰা হয় তো যাৰ ফলত কি হয় তাৰপৰা নিৰ্গত হোৱা ধোঁৱা বা যিখিনি পলিউশ্যন হয় যে সেইখিনি বস্তু কনজিউম কৰা হয় ৰাইট তো যাৰ ফলত সেইটো এটা অন্য এটা কাৰণ বুলি ধৰি লোৱা হৈছে তো ইয়াৰ উপৰি হায়াৰ পাৰ্চেণ্টেজ অফ অবেচিটি এণ্ড হাইপাৰটেনশ্যন ইন নৰ্থ ইষ্ট তো অবেচিটি অৰ্থাৎ যিটো ফেটি আপোনালোকে জানে অবেচিটি এণ্ড হাইপাৰটেনশ্যন ব্লাড প্ৰেছাৰ হাই ব্লাড প্ৰেছাৰ সেই দুটা হয় এনচিডি অৰ্থাৎ নন কমিউনিকেবল ডিজিজ বাট ইট ইজ ভেৰি ইনটলাৰেবল এইটো বস্তু যদিও নন কমিউনিকেবল হয় কিন্তু এইটো বহুত বেছি মাৰাত্মক হয় আৰু ইট কেন বি ওৱান অফ দ্য ৰিজন ফৰ দ্য ক্ৰিয়েশ্যন অফ কেঞ্চাৰ ৰাইট তো সেই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ 49লৈকে 15-49 ইয়াৰ্ছৰ এজৰ ভিতৰত বিশেষকৈ উইমেন যদি আমি চাবলৈ যাওঁ হায়েষ্ট আছে ছিকিমত অবেচ লুক ৰাইট তো হায়েষ্ট অবেচিটি আমি দেখিবলৈ পাওঁ ছিকিমত ফলত বাই মণিপুৰ ৱাইল ইন কেছ অফ মেন যদি আমি চাবলৈ যাওঁ মেনৰ ক্ষেত্ৰতো ছিকিমত যথেষ্ট 36.3% এণ্ড লোৱেষ্ট ইন মেঘালয় ৰাইট So Sikkim had the highest prevalence of hypertension in men 41.6% and women 34.5% followed by Manipur men 33.2% and women 23% to amire sa Sikkim hok ba amar baki north eastern state hok jotesto kini obese people ami dekhibole pao ba hypertension jotesto kini dekhibole pao orthat high blood pressure aru jitu fatty people obese people orthat hokot look right to obesity kak kua hoy ba obese look kak kua hoy jihol jihokor looker body mass index যিটো হয় BMI তো বডি মাছ ইনডেক্সটো যদি ইনটলারেন্ট হয় অর্থাৎ লোকজনের উচ্চতা অনুযায়ী যদি তেওঁৰ যদি বহল যেটো হয় ব্রেথ যদি হয় তো সেইটো যদি বৃদ্ধি পায় তো তেতিয়া বডি মাছ ইনডেক্স কি হয় ইনটলারেন্ট হয় তো আউট অফ রেঞ্জ হয় তো তেতিয়া কি হয় অবেস বুলি কব পাৰি রাইট তো অবেসিটি বা হাইপারটেনশনের হারটো যথেষ্টখিনি আমি দেখিবলৈ পাওঁ নর্থ ইষ্টার্ণ স্টেট বিলাকৰ ভিতৰত তো সেইটো অন্য এটা কারণ হয় ক্যান্সার ক্রিয়েশন রাইট তো সেই বিশেষ বিশেষ কারণ বিলাকতে বিলাকৰ কারণে অসম বা নর্থ ইষ্টার্ণ ষ্টেটকে সামৰি লোৱা হৈছে কেঞ্চাৰ নেটৱৰ্ক হিচাপে আৰু অনাগত দিনত যাতে যিখিনি পেচেণ্ট ইয়াত লোকেল পেচেণ্টে হওক বা ওচৰৰ যিখিনি ষ্টেট হয় বা যিখিনি এৰিয়া হয় তো তাৰ পেচেণ্টকো যাতে ছাৰ্ভ কৰিব পাৰে তো তাৰ বাবে নৰ্থ ইষ্টক কেঞ্চাৰ কেয়াৰ নেটৱৰ্ক হিচাপে গঢ়ি তোলা হ'ব আৰু অনাগত দিনত যিখিনি পুৱৰ লোক আছে যিখিনি দুখীয়া লোক আছে তো সেইখিনিক সামৰি ধনীয়া হওক দুখীয়া হওক বিভিন্ন লোকক ছাৰ্ভ কৰা হ'ব বিভিন্ন লোকক সা সুবিধা প্ৰদান কৰা হ'ব আধুনিক টেকন'লজিৰ সহায়ত বিভিন্ন রোগীক সুস্থ করে তুলব পড়া যাব বলে আমি আশাবাদী গতি ইট ইজ এ ভেরি হিউজ প্রজেক্ট এন্ড ইট ইজ রিয়েলি এপ্রিসিয়েবল গতি অনাগত দিন আর কি ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট হোক সেইটা আমি দেখি পাম সো আজির ভিডিওটি এইখানে আসলে আই হোক আপনাদের ভিডিওটি ভাল পালে ভিডিওটি বুঝব পারিছে যদি ভিডিওটি ভাল লাগিছে চ্যানেলটি সাবস্ক্রাইব করব আর কেনকা ধরনের টপিক আপনার কাইন্ডলি কমেন্ট করে জানাব তো থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও